নিশা দুর্বৃত্তৰ আক্ৰমণৰ বলি হল দিশপুৰ জনতা ভৱনৰ সামাজিক ন্যায় বিভাগৰ এগৰাকী কৰ্মচাৰী। জালুকবাৰীৰ পৰা আমিনগাঁও অভিমুখী এখন চাৰিচকীয়া বাহনত অহা তিনিজনীয়া এটা দুর্বৃত্তৰ দলে চোকা অস্ত্ৰ দেখুৱাই ব্যক্তিজনৰ পৰা লুটি নিলে মোবাইল ফোন, এটিএম কাৰ্ডৰ লগতে একাউণ্টৰ ধন। মহানগৰীৰ জালুকবাৰীত ঘটিল এই লুটপাতৰ ঘটনা। মঙ্গলবাৰে সন্ধিয়া জনতা ভৱনৰ সামাজিক ন্যায় বিভাগৰ কৰ্মচাৰী গকুল বেজবৰুৱাই দিশপুৰৰ কৰ্মস্থলীৰ পৰা আহি নলবাৰীত থকা নিজৰ ঘৰ অভিমুখে যাবলৈ বাছৰ বাবে অপেক্ষা কৰিছিল জালুকবাৰী উৰণীয়া সেতুৰ ওপৰত। সেই সময়তে গকুল বেজবৰুৱাক ঘৰলৈ লৈ যোৱাৰ টোপ দি তেওঁৰ কাষতে ৰৈছিলহি এখন চাৰিচকীয়া বাহন। ঘৰলৈ যোৱাৰ আশাৰে বাহনখনত উঠাৰ পিছতেই বাহনখনত আগৰে পৰা বহি থকা তিনি দুৰ্বৃত্তই আৰম্ভ কৰিলে মাৰপিট। ইয়াৰ পিছতে চোকা অস্ত্ৰ দেখুৱাই নগদ ধন, মোবাইল ফোন, এটিএম কাৰ্ডৰ লগতে ভাবুকি দি অনলাইন মাধ্যমেৰে একাউণ্টৰ পৰা লুটি নিয়ে ধন। এই ঘটনা সংঘটিত কৰি দুৰ্বৃত্তৰ দলটোৱে গকুল বেজবৰুৱাক চকুত কলা কাপোৰ বান্ধি আমিনগাঁৱৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ সমীপত নমাই থৈ যায়। চিফ ডিজাইন এখন আহি মোক সুধিলে ক'ত যাব বুলি। হয়, মই ক'লো যে আৰিগুচি যাম। হয়, তাৰপিছত সিহঁতে ক'লে বোলে আমি নলবাৰী যাম উঠা। তাৰপিছত মই উঠি আহি শৰাইঘাট ব্ৰিজখন পাৰ হৈ সিহঁতে মোক হেঁচা মাৰি ধৰিছে গাড়ীৰ ভিতৰত। ধৰি কেইজন আছিলে? তিনিজন আছিল। তাৰপিছত মোৰ মোবাইল, মানি বেগ গোটেইখিনি লৈ ল'লে, এ টি এম লৈ মোক মাৰপিট কৰিছে, এইবিলাক হাতত হাতি হৈছে। এই ঘটনা সন্দৰ্ভত ভুক্তভোগী গকুল বেজবৰুৱাই জালুকবাৰী আৰক্ষী থানাত দাখিল কৰিছে এজাহাৰ। ধীৰাজ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।